নমস্কাৰ, ৱেলকাম টু ডিজাইনিং এণ্ড ফেব্ৰিকেশ্যন। আজি আমি কথা পাতিম ৱেল্ডাৰ MCQৰ কুৱেশ্যন নম্বৰ 83 পৰা। 83 কুৱেশ্যনটো কৈছে, হোৱাট ইজ দ্য নেম অফ দ্য ৱেল্ড জইণ্ট শ্বয়িং দ্য চিম্বল এ। এ চিম্বলত দেখুওৱা এইটো জইণ্টটোৰ নাম কি? এই চিম্বলত যিটো ভি আকাৰত দেখুওৱা হৈছে এইটোৰ নাম হৈছে ছিংগল ভি বাট ৱেল্ড। আৰু বি চিম্বলটো যিটো দেখুৱাই আছে সেইটো জইণ্টটো বুজাইছে ফ্লেট। চি আকাৰত যিটো চিম্বল দিয়া হৈছে সেইটো কোৱা হৈছে কনভেক্স। আৰু ডিত যিটো চিম্বল দিছে সেই চিম্বলটো হৈছে কনকেভ ৱেল্ড। চ' ইয়াত শুদ্ধ উত্তৰটো হ'ব ডি, ছিংগল ভি বাট ৱেল্ড। 84 নম্বৰ কুৱেশ্যনত কৈছে, হোৱাট ইজ দ্য নেম অফ দি টাইপ অফ দ্য জইণ্ট ফৰ দ্য চিম্বল শ্ব'ন ইন ডি। অপশ্যন ডিত যিটো চিম্বল আছে এইটোৰ নাম কি? ইয়াত দুটা জইণ্ট আছে একেলগে, এটাটো হৈছে ফ্লেট ছিংগল ভি আৰু এটা হৈছে ফ্লেট বেকিং ৰান। ইয়াত অপশ্যন এত আছে কনকেভ ফিলেট, অপশ্যন বিত আছে কনভেক্স ডাবল ভি বাট, চিত আছে ফ্লেট ছিংগল ভি বাট ৱেল্ড আৰু ডিত আছে ফ্লেট ফ্লেছ ভি বাট ৱেল্ড উইথ বেকিং ৰান। চ' ইয়াত কাৰেক্ট এনচাৰটো হ'ব ফ্লেট ভি বাট ৱেল্ড উইথ বেকিং ৰান। 85 কুৱেশ্যনটো কোৱা হৈছে, হোৱাট আৰ দ্য টু টাইপছ অফ দি MS পাইপছ। মাইল ষ্টীল পাইপছ দুই প্ৰকাৰৰ আছে আমি জানো। ইয়াত কি প্ৰকাৰ আছে এই দুটা সুধিছে। ফৰ্জ পাইপ, ৰোল পাইপ, ষ্ট্ৰিপ ৰোল্ড, মল্ডেড পাইপ, বেণ্ড শ্বীট পাইপ, হট ফৰ্জ, চিমলেছ পাইপ, ৰেজিষ্টেঞ্চ ৱেল্ডেড পাইপ। কাৰেক্ট এনচাৰটো হ'ব ডি, কাৰণ পাইপ আমি দুই ধৰণেই বনাব পাৰিম। এটা আছে চিমলেছ টাইপ পাইপ আৰু এটা আছে ৰেজিষ্টেঞ্চ ৱেল্ডেড পাইপ। 86 কুৱেশ্যনটো কোৱা হৈছে, হোৱাট ইজ দ্য নেম অফ দ্য টাইপ অফ দ্য জইণ্ট ফৰ দ্য চিম্বল শ্ব'ন ইন চি। চিত যিটো চিম্বল দিয়া হৈছে ইয়াৰ নাম দিছে। ইয়াত দুটা চিম্বল আছে, এটা ওপৰৰ চিম্বলটো বুজায় যে এইটো এটা কনকেভ ৱেল্ড আৰু 2 নম্বৰ চিম্বলটো বুজাইছে এইটো এটা ফিলেট ৱেল্ড। ইয়াত কাৰেক্ট এনচাৰটো হ'ব concave fillet A. Option A is the correct answer. 87 question to কোৱা হৈছে, which type of the electrode is produced short arc length। কেনেকুৱা টাইপৰ ইলেক্ট্ৰডে short arc ফৰ্ম কৰে? heavy coated electrode, light coated electrode, medium coated electrode or super heavy coated electrode। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব হেভি কোটেড ইলেক্ট্ৰড। আমি নৰ্মেলি জানো যে আৰ্ক লেন্থ 3 প্ৰকাৰৰ হয়, শ্বৰ্ট আৰ্ক, লং আৰ্ক এণ্ড মিডিয়াম আৰ্ক। হেভি কোটেড ইলেক্ট্ৰডখিনি সদায় শ্বৰ্ট আৰ্ক লেন্থ ফৰ্ম কৰিব পাৰে। 88 নম্বৰ কুৱেশ্যনটো হৈছে, হুইচ টাইপ অফ দি আৰ্ক লেন্থ প্ৰডিউচ দ্য ডিপ পেনেট্ৰেশ্যন ৱেল্ড। ডিপ পেনেট্ৰেশ্যন ৱেল্ড এনেকুৱা ধৰণৰ আৰ্ক লেন্থে ফৰ্ম কৰে। চ' 88ৰ এনচাৰটো হ'ব শ্বৰ্ট আৰ্ক লেন্থ, কাৰণ শ্বৰ্ট আৰ্ক লেন্থত ইলেক্ট্ৰডৰ টিপটোৰ পৰা বেছ মেটেল লেন্থটো আটাইতকৈ কম থাকে, চ' পেনেট্ৰেশ্যন ডিপাৰ হয়। 89 নম্বৰ কুৱেশ্যনটো কৈছে, হোৱাট ইজ দ্য কনভাৰ্জন ফাংচনছ অফ এ ৰেক্টিফায়াৰ। ৰেক্টিফায়াৰৰ কি প্ৰকাৰে কনভাৰ্জ কৰে? AC to AC, DC to DC, AC to DC or DC to AC। So rectifier convert কৰে from AC to DC, from alternating current to direct current। So ইয়াত correct answer হ'ব option C। 90 number question to কৈছে, which arc length produce the correct fusion। কোনটো arc length properly মানে fuse কৰিব পাৰে, মেটেলটো গলাব পাৰে? long arc length, short arc length, normal arc length and two long arc length। চ' ইয়াত কাৰেক্ট এনচাৰটো হ'ব নৰ্মেল আৰ্ক লেন্থ, যিটোক আমি মিডিয়াম আৰ্ক লেন্থ বুলিও কওঁ। কাৰণ লং আৰ্ক লেন্থেতো মেটেলটো পূৰা ফিউজ কৰিব নোৱাৰে আৰু শ্বৰ্ট আৰ্ক লেন্থে পেনেট্ৰেশ্যন বেছি বঢ়াইহে দিব। চ' ইয়াত প্ৰপাৰলি ফিউজ হ'বলৈ নৰ্মেল আৰ্ক লেন্থ প্ৰয়োজনীয়। 91 কুৱেশ্যনটো কৈছে,
which type of the polarity is used in welding for non-ferrous metals? Non-ferrous metals কেনেকুৱা ধৰণৰ polarity use কৰা হয়? Normally আমি জানো যে polarity দুই প্ৰকাৰৰ হয়, এটা straight polarity আৰু reverse polarity. Straight polarity electrode negative base metal positive আৰু reverse polarity electrode positive base metal negative. So in 90 number question the answer hobo reverse polarity. 92 question to dise which is used for a arc welding if there is no electric power supply. If কোনো power supply নাথাকে তেনেহলে কেনেকুৱা ধৰণৰ arc welding হ'ব? Rectifier set, transformer set, motor generator set আৰু engine generator set. ইয়াৰ শুদ্ধ উত্তৰটো হ'ব engine generator set. য'ত কোনো power supply নাথাকে তাত আমি engine generator set দি welding কৰিব পাৰো আৰু engine generator set to is directly DC. It is a good advantage of DC. 93 question to কৈছে what is the angle of electrode while welding in vertical position? Vertical position ত আমি welding কৰা সময়ত ইয়াৰ angle টো কিমান থাকে? Normally vertical position ত যেতিয়া আমি welding কৰো তেতিয়া আমাৰ angle টো 70 to 80 degree ওচৰা-ওচৰি হয় আৰু flat position ত যদি কৰো তেতিয়া আমাৰ 80 to 90 degree হয়. Which type of the arc produces humming sound? 94 question ত কৈছে কেনেকুৱা type of arc humming sound form কৰে? So এটো হ'ব long arc length. Long arc length সদায় humming sound form কৰে আৰু যিখিনি short arc হয় সেইখিনি popping sound form কৰে আৰু normal arc cracking sound form কৰে. 95 question to question which type of the arc length is used in thin sheet metals? Thin sheet metals আমি কেনেকুৱা ধৰণৰ arc length আমি use কৰো? So it's about long arc length. কাৰণ আমি যদি medium বা short arc use কৰো তেনেহলে excessive penetration হৈ যাব. Burn through হোৱাৰো সম্ভাৱনা থাকে. 96 question to কৈছে which type of the polarity is used in sheet metal welding? Sheet metal welding ত আমি কেনেকুৱা ধৰণৰ polarity use কৰো? ইয়াৰ correct answer হ'ব reverse polarity, মানে electrode positive আৰু base metal negative. 97 question to কোৱা হৈছে which polarity is used welding with a heavy and super heavy coated electrodes? So 97 question to correct answer হ'ব B, reverse polarity. 98 question to কৈছে which polarity is used in welding of cast iron? Cast iron welding কৰিবলৈ আমি কেনেকুৱা ধৰণৰ polarity use কৰো? So 98 ৰ correct answer হ'ব reverse polarity. Straight polarity বহুত কম ক্ষেত্ৰতে use কৰা হয়. Normally non consumable electrode কাৰণে straight polarity use কৰা হয়. 99 question to কৈছে what sound or what should be the angle of electrode in the flat position welding? Flat position welding কৰা সময়ত আমাৰ electrode angle কিমান থাকে? এটো এই ক্ষেত্ৰটো answer হ'ব C, 70 to 80 degree. 100 question to is what should be the angle of electrode in horizontal position welding? Horizontal position welding angle to সদায় কমি যায়. So horizontal position welding angle হ'ব 45 to 55 degree. 102 এটা option missing আছে ইয়াত 101 নাই direct 102 আছে. What is the size of the nozzle is suitable for the welding of 50 mm dia pipe with 3.15 mm wall thickness? সদায় আমি পাইপ weldingৰ সময়ত এটো মন কৰিব লাগে যে পাইপৰ ডায়ামিটাৰটো ইয়াত মেটাৰ নকৰে. ইলেক্ট্ৰোডৰ বা নজলটো আমি যেতিয়া সিলেক্ট কৰো তেতিয়া সদায় আমি পাইপৰ wall thicknessটো ওপৰত ডিপেন্ড কৰিব. সো ইয়াত wall thicknessটো আছে 3.15. সো 3.15 wall thicknessটো থাকিলে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 7. B. And 103 was what is the purpose of wrapping the weld cable the job in welding?
কিয় ৱেল্ডিং কেবলটো জবৰ চাৰিওফালে মেৰুৱা হয়? মেইনলি এনচাৰটো হ'ব টু কণ্ট্ৰল দি আৰ্ক ব্ল'। আমি আৰ্ক ব্ল' কণ্ট্ৰল কৰিবলৈ এই কামটো কৰা হয়। 104. What is the purpose of fixing the run-on and run-off plates in arc welding? 104 answer to etu hobo a control the arc blow. Run-on and run-off plate hoise mane jitu ami welding koru tar agfale aru pisfale dui side ote duta extra plates logwa hoy jot welding kora homoyot ketiaba starting aru ending ot jikhini problem create hoy arc blow karone এই প্ৰব্লেমটো ক্ৰিয়েট নহয় আৰু আফটাৰ ৱেল্ডিং তাৰপিছত সেই ৰান অন এণ্ড ৰান অফ দুইটা প্লেট বিচ্ছিন্ন কৰি দিয়া হয়। Which defect is can be controlled by keeping a magnetic bridge on the top of the groove joint? Magnetic bridge এটা কিয় ৰাখা হয় সেইটো কি উত্তৰ হ'ব আৰ্ক ব্লো। 106. What defect you find in this given figure? আৰ্ক ব্লো। আৰ্ক ব্লো হৈ যোৱাৰ কাৰণে ইয়াৰ যিটো আৰ্ক ফৰ্ম হৈছে সেই আৰ্ক ফৰ্মটো নিজৰ জেগাত নপৰি এই ডেভিয়েট হৈ গৈছে, ই ভিতৰ ফালে সোমাই গৈছে, সেইটো মেগনেটিক ইণ্টাৰপ্ৰেশ্যনৰ কাৰণে হৈছে। চ' এইটো এনচাৰ হ'ব এ আৰ্ক ব্লো। 108. Which among the joint are covered under the fillet group? Fillet groupত কোনটো জইণ্ট আহিব? T joint, lap joint, T joint, corner joint, edge joint, and T joint, lap joint, corner joint, edge joint. So ইয়াত উত্তৰটো হ'ব B, কাৰণ T joint আৰু corner joint fillet joint আণ্ডাৰত আহে। 109 কৈছে what happens if the root gap is lesser than 1/6 of the plate thickness? যদি root gap যিটো দিয়া হয় দুটা প্লেটৰ মাজত যিটো গ্যাপ দিয়া হয় সেইটো যদি 1/6 of the plate thickness হয় তেনেহলে কি হ'ব পাৰে? More chances of distortion, more penetration will result, likely defects like blowhole porosity, base metal is not fused till the bottom of the joint. So here correct answer to hobo D, কাৰণ যদি root gap to ইমানেই কম হয় তেতিয়াহলে base metal fuse নহব, নগলিব at the bottom of the joint, একেবাৰে তললৈকে মেটেলটো নগলে। So root gap minimum 3 to 3.15 হ'ব লাগে, ডিপেণ্ড কৰিব এইটো মেটেল থিকনেছৰ ওপৰত। 110. Which arc length produces popping sound? মই কৈছিলোঁ আগৰ ভিডিঅ'ত, আগৰ কুৱেশ্যনত কোৱা হৈছিলে যে পপিং চাউণ্ড ফৰ্ম কৰে short arc length B. And 111. What arc length should use to reduce the spatter? Spatter reduce কৰি আমি কেনেকুৱা ধৰণৰ arc length use কৰোঁ? আমি normally normal arc use কৰিলে spatter reduce হয়। So ইয়াত correct answer হ'ব C. 112. What is the indication of wrong polarity in DC welding? Wrong polarity ভুল হৈছে বুলি আমি কেনেকৈ গম পাব পাৰোঁ? Electrode become red hot, electrode will freeze with the job, excessive spatter and poor penetration, it will produce edge of the plates melted off. The correct answer was C, excessive spatter and poor penetration. 113. How do you name the depression formed at the end of the weld? কেনেকুৱা গম পোৱা যাব যে যিটো ডিপ্ৰেছ ফৰ্ম হৈছে ৱেল্ডিঙৰ একেবাৰে শেষত গৈ মেলি যেতিয়া ইলেক্ট্ৰড পাত লাগি ধৰিছে বা কিছুমান আণ্ডাৰকাট টাইপৰ ফৰ্ম হৈ গৈছে এট দ্য এণ্ড অফ দি ৱেল্ডিঙৰ শেষৰ চোৱাত, সেইটোক কোৱা হয় ক্ৰেটাৰ। 113 শুদ্ধটো হ'ব বি, এই ডিফেক্টটোক ক্ৰেটাৰ বুলি কোৱা হয়। 114 যিটো ছবি দিয়া হৈছে মেগনেটিক ফিল্ড shown in the figure below, এইটো কিহৰ ছবি, এইটো কিহৰ কাৰণে দিয়া হৈছে? দুটা টাইপৰ মেগনেটিক ফিল্ড ফৰ্ম হৈছে, এটা ফৰ্ম হৈছে around the electrode আৰু এটা ফৰ্ম হৈছে around the base metal. So electrodes gets overheated, electrodes slicks to base metal, excess melting of the base metal, arc is deviated from its original path. So the correct answer to D, arc is deviated from its original path, নিজৰ ৰাস্তাৰ পৰা
আৰ্কটো ডেভিয়েট হৈ মেলি অন্য এটা ৰাস্তাৰ ফালে যাবগৈ, এইটো আৰ্ক ব্ল' হৈছে। আৰ্ক ব্ল' ডিফেক্টৰ কাৰণে এইটো হৈছে। 115 কৈছে which defect will occur when the equipment is changed for AC to DC supply in arc welding? কোন ধৰণৰ ডিফেক্ট ফৰ্ম হয় যেতিয়া ইকুইপমেণ্টটো চেঞ্জ কৰা হয় for AC to DC supply in arc welding? So ইয়াত কাৰেক্ট এনচাৰটো হ'ব আৰ্ক ব্ল'। আৰ্ক ব্ল' হোৱাৰ কাৰণে আমি এইটো AC বা DC যদি ছাপ্লাই থাকে তেতিয়া আমি এইটো আৰ্ক ব্ল' ফৰ্ম হয়। সেইকাৰণে আমি সদায় আৰ্ক ব্ল'ৰ পৰা বাচিবলৈ আমি AC ইউজ কৰোঁ, কাৰণ ACত কেতিয়াও আৰ্ক ব্ল' নহয়। চ' থেংক ইউ ফ্ৰেণ্ডছ, আজিলৈ ইমানে। নেক্সট কুৱেশ্যনছখিনি আমি নেক্সট ভিডিঅ'ত আপলোড কৰিম। ধন্যবাদ।